গুড মৰ্ণিং এভৰিৱান কি খবৰ নিশ্চয় সকলোৰে ভাল আৰু আমাৰ বৰ্তমান ভালেই ইফালে ছোৱালীক স্কুলে পঠিয়াই মেলি আজৰি হৈ এতিয়া নিজৰ কামত ধৰিছোঁ আৰু দেই তাতে কেমেৰাটো অন কৰি লৈছোঁ আজি বহুত দিনৰ মূৰত আৰু মানে তো একদম ভাগৰুৱা হৈ যাওঁগৈ আৰু মানে কি ছোৱালী ল'ৰা ছোৱালীবিলাক স্কুলে নপঠোৱালৈকে মাকবিলাকৰ যে একদম শান্তিনা নহয় এনে ৰাতিপুৱা টাইমটো ইমান লৰালৰি হয় দৌৰা দৌৰি মানে তেনেকৈ সময়কণ মানে গুচি যায় আৰু ৰাতিপুৱা টাইমটো তাতে ছোৱালীক স্কুলী কি খুৱাই পঠিয়াম টিফিনত কি দিম সেইবিলাক চিন্তাটো থাকেই সেইবিলাকে মানে আৰু ভাৱ কৰি তোলে তাকে তাইক যেনেদিনে পঠিয়াই মেলি আজৰি হৈ আৰু এতিয়া নিজৰ কামত এয়া লাগি গৈছে এইবিলাকতো থাকেই আৰু সদায় মানে কি গান উধোৱাৰ আগতে বাহিৰ ঘৰতো সৰা হয় কিন্তু সেইটো পাৰ্টটোহে সৰা হয় দেই মোৰ এইটো পাৰ্ট মানে তাই যোৱাৰ পিছতহে সদায় কৰিবলগীয়া হয় ৰাতিপুৱা টাইমটো মানে সেইটো পাৰ্ট সাৰি পিনে আৰু যেনেদিনে তাইক খোৱাই পাই পঠিয়াওঁ মানে এইখিনিলৈ থাকিয়েই যায় আৰু এতিয়া সেয়াই এইখিনিও চাফ চিকুণ কৰি মেলি ঘৰটো সাৰি মেলি লৈছোঁ তাকে আজি দিনটো আকৌ আপোনালোকৰ লগত দেখাই যাম বুলি এনেকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কি পাৰোঁ কি নোৱাৰোঁ মানে আজি দিনটো বোলো দেখাই যাম বহুদিনৰ মূৰত সেয়াই আৰু মই কাম কৰি শেষেই হোৱা নাই দেই আমাৰ মহাকশয়ে ছোৱালী স্কুলত থৈ আহি পালেহি আৰু এতিয়া ঘৰটো পতা পথ সাৰি লওঁ তাৰপিছতে চাহ তাহ বনাব লাগিব আকৌ গতিকেলৈ এনেকৈ ষ্টাৰ্ট কৰি থৈছোঁ আজিৰ দিনটোৰ ব্লগ যদি ভাল লাগে চাই যাব শেষলৈকে দেই ঠিক আছে বাৰু চাই থাকিব গুড মৰ্ণিং এয়া আকৌ একাপ চাহ খাই লৈছোঁ দেই ৰাতিপুৱা ছোৱালী মানে আমাৰ এইটো ডেইলি ৰুটিনতে বৈলিছে দেই ছোৱালী যোৱাৰ সময়ত একাপ খাওঁ তাৰপিছতে মহা খোৱাই ছোৱালীক থৈ অহাৰ পিছত একাপ খাওঁ আমি চবেই মানে এতিয়ালৈকে আমাৰ একাপ পাতে চাহ খোৱা মানে তাই যোৱাৰ সময়খনত মানে যিকণ চাহ খাওঁ মই সেইখন চাহ খোৱা নোখোৱা একেটাই হৈ যায় মানে একোটা মাৰোঁ আকৌ কিবা এটা কাম কৰোঁ আকৌ একোটা খাওঁ আকৌ কিবা এটা কাম কৰোঁ তেনেকৈ খাইছোঁ নিচিনা লাগে এতিয়া সেইকাৰণে মহাক খোৱা অহাৰ পিছত ধুনীয়াকৈ কাম বন কৰে আৰু চাহকণ খালেহে ভাল লাগে আৰু মই চাক খা খালেই আৰু তাকে আজি এনেকৈ মানে ব্লগ ষ্টাৰ্ট কৰিছোঁ আৰু ছোৱালী হৈ এক্সাম চলি আছে কালিৰ পৰা মানে হাফ মেলি ষ্টাৰ্ট হৈছে আৰু মানে যেনেহ'লে এক্সাম বুলি মানে পাঁচ দহ মিনিটৰ আগতে পঠিয়াই দিবলগীয়া হয় মানে তাইক আৰু এক্সাম হ'লে অকণমান ভয় এটাও লাগে তাকে সোনকালে গ'লে ভাল লাগে সেয়াই পাঁচ দহ মিনিটৰ আগত পঠিয়াই দিছোঁ পঠিয়াই মেলি এতিয়া কামত লাগি আছে আৰু এতিয়া আজিৰ দিনটো বোলো আপোনালোকক আকৌ দেখুৱাই যাম কি কৰোঁ কি নকৰোঁ বহুদিনৰ মূৰত আৰু আজি মানে আমাৰ নামঘৰলৈ যোৱা উঠা আছে আৰু নামঘৰত মানে শৰাই দিছে তালৈ যাব লাগিব সেইকাৰণে ল'ৰালৰিকে যে কামবোৰ কৰি আজৰি হ'ব লাগিব আৰু আজি বতৰটো কামবোৰ মানে বতৰটো ৰ'দটো নাই বাৰু কিন্তু বহুখিনি মাৰিছে এতিয়া কাম বনবোৰ কৰি দিছে যে ল'ৰালৰিকে একদম ইমান গৰম লাগিলে ষ্টেণ্ডখনৰ মানে চলাই গ'লে চিলিং ফেনৰ কাম নাই আৰু ষ্টেণ্ড ফেন লগাই বহি লৈছোঁ চাবিলাক আৰামত খায়ে যিটো ভাদ মাহ চলি আছে ভাদমাহ বিশেষ হ'ব হ'ল আমাৰ মানে এইবাৰ অকণমান দেৰিয়ে হ'ল ভৰাই দিয়া প্ৰত্যেক বছৰে এনেকৈ ভৰাই দিয়া হয় ঘৰ লাগি আছে দেই আজিটো আজি নামঘৰলৈ যাম সেইকাৰণে কামবোৰ যিমান পাৰোঁ মানে সোনকালে কৰিবলৈ চেষ্টা কৰিছোঁ সেইফালে পামঘৰত এতিয়া লাগি আছোঁ কাম বন কৰি পেলাই দাইলকেইটা দিছোঁ এইফালে ৰুটি বনাই আছোঁ তাৰপিছতে এইবিলাকক মাহঁতে বোলে আলু পঠা খায় সেই পিটিকাখন পঠিছোঁ মানে ছোৱালীলৈ আলু বইল কৰি উঠিছোঁ ৰাতিপুৱা উঠাই দিলোঁ এতিয়া কিন্তু তাকে ভাল লাগে এইখিনি নামঘৰত অকণমান সময় ধৰিবলৈ পালে ভাল লাগে আৰু মানে মোৰ প্ৰত্যেক বছৰে সেনেকুৱা ভাত পানী বনাই নগ'লে আকৌ চিন্তা কৰি লাগে নহয় মানুহবিলাক বিলাকে সমাজটো খাব লাগিব লাগে সেইটো বনাই খাই ৰেডি হোৱা হৈ গ'লে এতিয়া যিমান পাৰোঁ মানে কৰি আছোঁ আৰু ইউটিউব সেইটো বাকী চব কাম হ'ল বাকী খোৱাবৰ কামবোৰ বাকী আছেগৈ আৰু কাপোৰ কানি মানে ধোৱা হৈ গ'ল ৰ'দ তিপা আছে আজিকালি বনালোঁ এয়া চিপ চিপকৈ পেলাইছিলে কিন্তু ইমান গৰম চাম মই পাকঘৰত ঘামি জুমি শেষ মানে অৱস্থাই নাই গান অধি যেনে লাগিছে আজি দাইলখিনি বয়ে খাম মানে তেল চেল নেম আৰু কাটি দিছোঁ ৰুটি হৈ গৈছে আৰু দুটামান আজিকালি বনাই ল'ম বিহুৰ পঞ্চা আছে তেলো আছে এতিয়া দেউতাই মিঠাইলৈ গৈছে নেকি গৈছে একেবাৰে তাত দি থৈ আহিব নামঘৰত নাইবা লৈ যাব কেলৈ অঁ অঁ মই যাম আৰু অকণমান দেৰিকৈ এতিয়া কেইটা বাজিছে এঘাৰটা বাজিছেহে তাত পাব অটো হেল্ল' আজৰি গা পা ধুই মেলি আকৌ মানে পানী অকণ ছটিয়াই লৈছোঁ গাত এতিয়া ইয়াৰ একদম নামঘৰলৈ যাবলৈ ৰেডি হৈ আছোঁ একেবাৰে বাৰটা পোন্ধৰ হৈছে এতিয়া যাওঁ আৰু গা পা ধুই মেলি আৰু কাম বন কৰি আজৰি হৈ এতিয়া আকৌ গা ধুলোঁ গা ধুই এতিয়া ওলাইছোঁ তাকে যাওঁ চাকি ধৰিবলৈ আছে ইয়াত চাকি দিম ওলাই মেলিটো অকণমান দেখাই দিছোঁ নামঘৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাম অকণমান দেই আমাৰ নামঘৰৰ পৰিৱেশ তাকে এতিয়া বাৰটা পোন্ধৰ হ'ল চাকি টিকেট দি মানে আকৌ আহিব হ'বহি সোনকালে মই গুচি আহিম ছোৱালী স্কুলৰ পৰা আহিব যে সেইটো কাৰণে এতিয়া নামি হাজৰি হ'লেও ইমান গৰম হৈছে এতিয়া গৈ থাকোঁ আপোনালোকক একেবাৰে নামঘৰত অকণমান দেখা দিয়ে চাই থাকিব প্ৰসাদখিনি তোমাৰ প্ৰসাদখিনি নামটো মানুহবোৰ প্ৰসাদ হা তিনিটা জইন কৰা অঁ মাফালে ফটো ভিডিঅ' কৰা চলি আছে দেই এতিয়া সামৰি আৰু ন প্ৰসাদ দিয়াৰ পিছত নামঘৰৰ পৰা আহিলোঁ ঘৰলৈ ছোৱালী আহিলে মানে অঁ একদম ধুনীয়া জোখতে হৈ গৈছে আঁহিতাৰ পিছত পাইছেহি তাই আমাৰ মানে প্ৰসাদ চকাত বিতাইছে আৰু তাহাঁতিও পাইছেহি তাৰপৰা প্ৰসাদ চাহ লৈহে আহিছোঁ ভাবিছিলোঁ প্ৰসাদ চকাদ আনিবলৈ আহিবলৈ নাপাম আৰু প্ৰসাদ নামঘৰত প্ৰসাদ খাই কিমান ভাল লাগে আৰু গুচি আহি আহিছিলোঁ তাৰপৰা একদম দুখতে হ'ল যে সেয়া ভালে পালোঁ আৰু প্ৰসাদকেইটা লৈ আহিছোঁ আৰু মাৰ বাইদেউ এয়া হাতী পালেহি চাই এতিয়া খাই আছে দেই ঢকলা ঢকলা আনি খাই আছে প্ৰসাদ নোখোৱা ন তুমি ঢকলা খাইছা যে কিন্তু ভাল পায় ঢকলা খাই তাকে সেয়াই এতিয়া ভাত পানীটো ৰেডি কৰি থৈ গৈছোৱেই এতিয়া ভাতকেইটা বাঢ়ি দিওঁগৈ আৰু চবকে প্ৰসাদ খাবলৈ নাপালোঁ তাত মানে চিঠা ল'লোঁ আৰু এনে অকণমান ভগৱানৰ নাম নামৰ প্ৰসাদ বুলি অকণমান ওখত দিলোঁ তাৰপিছত আহিলোঁ এতিয়া প্ৰসাদখন খাই ল'ম তাৰপিছত ভাত খাই ল'ম পৰীক্ষা কেনেকুৱা নহ'ল যি লিটাৰেচি আছিলে তাকে ইমান বোলে লিটাৰেচি বোলে ভাল নাইখা বুলি কৈছে মানে দুটা বোলে তাইক অকণ ভুলকৈ লিখি থৈ আহিলে সেইটো কাৰণে জানো এতিয়া কি হয় নাজানো আৰু ঠিক আছে মই ভাতটো ভুল লওঁগৈ প্ৰসাদ খাই লওঁ লগ পাই দেই কি কোৱা মই সেই পিছবেলা টাইমত যে একদম পাহৰি গৈছিলোঁ ভিডিঅ' যে বনাই আছোঁ বুলি তাৰপৰা এতিয়া বোলো মনত পৰিলে অঁ মই একদম একেবাৰে যে পাহৰি গৈছিলোঁ দেই আজি ভিডিঅ' কৰি আছোঁ বুলি এই পিছবেলা মানে তাই অহাৰ পিছত ভাতকেইটা খালোঁ আৰু নামঘৰখন অহাৰ পিছত ভাত খাই পিনে অকণমান কৰি দিলোঁ পিছতা দেই আজি দিনটো মানে ইমান হেৰিকৈ গৈছোঁ নহয় নামঘৰত বা পঢ়িয়ে থাকিলোঁ বহুত দেৰি হ'লেও মানে বহি থকাটো এটা ভাগৰ নহয় জানো বেছিকৈ ভাগৰ ভালকৈ লাগে ৰাতিপুৱা সেই ঘৰতো তেনেকৈ কামবোৰ কৰিলোঁ ত' তাতহে গৈ বহিছিলোঁ ইমান ভাগৰ লিখা লাগিলে এতিয়া ভাপকেইটা খাই তাৰপিছত আৰু মানে একদম কাম কৰিবলৈ এলাহ লাগি গৈছে বা অকণমান সময় এৰিছিলোঁ তাৰপিছত আমি তিনিটা কামখিনি কৰিলোঁ তাৰপিছত আজি টিউশ্যন অকণমান সোনকালেও আহিলে গৈছে এতিয়া চাৰে ছটা বাজিছে সেইকাৰণে চাৰে ছটা বাজিছে টিউশ্যন আহি এতিয়া গৈছে তাকে চাহ তাহ খালোঁ চবকে দিলোঁ আৰু মাছ চাহ তাহ খালে পঠিয়ালোঁ আৰু এতিয়া আমাৰ ৰাইদেৱে অকণমান বোলে ৰেষ্ট লয় ছিক্স ফাইভেন টেন খুলি খেলি আৰু মানে কি হ'ল কাইলৈ তাইৰ এক্সাম আছে আৰু সেয়াই মানে আজি প্ৰজেক্ট এটা বনালোঁ মন শুনা নাই হৈছে মই চাইপাৰ হৈ আছোঁ সেইকাৰণে সেইটো কৰোঁ বোলে একদম পাহৰি থাকিলোঁ বোলো হেৰি টিউশ্যনৰ আমাৰ মাছনি বাইদেউকে ক'লোঁ বোলো প্ৰজেক্ট এটা বনাই দি আছোঁ মোৰ মানে ইমানেই এলাহ লাগিছে বনাবলৈ মন পেলাই তাইকে ক'লোঁ বনাই দিবলৈ পঢ়া হোৱাই নাই মানে এতিয়া পঢ়িবলৈ হ'ল অকণমান পৰীক্ষাৰ কাৰণে কাইলৈ আছে ফিজিকেল এডুকেশ্যন তাৰপিছত এইটো মানে ইহঁতৰ প্ৰজেক্ট দিছে ফিজিকেল এডুকেশ্যনৰ প্ৰজেক্ট এটা দিছে কৰিবলৈ পৰীক্ষা সময়ত মানে প্ৰজেক্টটো উলিয়াই লৈছোঁ মানে কৰিবলৈ পালে বাৰু মানে কিবা লাগে আৰু পঢ়িবই এনেই প্ৰজেক্টে কৰিব ক'ব নোৱাৰোঁ তেতিয়া তাই বনাই দিলে ইমান মৰম লাগিছে এয়া এতিয়া তাই হেৰি কাইলৈ দিবগৈ লাগিব এতিয়া গছপুলি ৰুবলৈ আছে ইয়াত সেইটো এটা মৰম লাগিছে নহয়নে ইয়াতে পানী দুনি পৰি মেলি পালে চালাই পৰি আছোঁ তেতিয়া এইবিলাকো চাফা কৰোঁ তাৰপিছতে তাকে এতিয়া আৰু ভিডিঅ' নকৰোঁ আৰু দেই ইমানখিনিতে সামৰিটো চাৰে চতাতে আৰু বহুত বেছি দীঘলীয়া নকৰোঁহে আপোনালোকে গৈয়ে পাব আৰু সেয়াই মানে এতিয়াতো বেলেগ একো কাম নাই কাইলৈ পঠিয়াইছোঁ যিহেতু অকণমান সময় এতিয়া চাৰে চটা বাজিছে এইবিলাক চাফা কৰি লওঁ তাৰপিছতে তাইক এতিয়া অকণমান সময় পঢ়াব লাগিব নহ'লে একদম নপঢ়ে এতিয়া গেম ভিৰ আছে তাৰমানে গতিকে পঢ়াব লাগিব তাৰপিছতে পঢ়াই লোৱাৰ পিছত আৰু ভাত বনাম ভাত একদম চিন্তিত বনাইছোঁ ইমান গৰমত মানে এতিয়া প্ৰসাদ জলত খোৱা হ'ল নাই খাবলৈকে ইচ্ছা নাই জল এৰিকৈ হ'ব আৰু ভাল গধূলি পেলাই আজি ভিডিঅ'টো ইমানখিনিতে সামৰি দিওঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা ফালে জনাব তাকে দেখুৱালোঁ আৰু নামঘৰত মানে শৰাই দিছে বুলি নামঘৰৰ পৰিৱেশটো অকণমান ভিডিঅ'টো চাই ক'ব লাগিব চলাবলৈ পাহৰিব যদি ভাল পালে এটা লাইক কৰি দিব আৰু ধুনীয়াকৈ এটা কমেণ্ট কৰি দিব ঠিক আছে আজিলৈ আহোঁ দেই বাই